নমস্কার বন্ধুসকল, আজি আমি আপোনালোকক অসমৰ জনপ্ৰিয় অভিনেতা ৰূপম শৰ্মাৰ শুভ বিবাহৰ মুহূৰ্তৰ কেইটামান দৃশ্য দেখাম। আশা কৰোঁ আপোনালোকে ভাল পাব। ৰূপম শৰ্মাৰ ঘৰ নলবাৰীত, কিন্তু তেওঁ বৰ্তমান গুৱাহাটীৰ কাহিলীপাৰাৰ বাসিন্দা। তেওঁৰ পিতৃৰ নাম ৰবীন্দ্ৰনাথ শৰ্মা আৰু মাতৃৰ নাম ললিতা দেৱী। তেওঁ নলবাৰী দেৱীৰাম পাঠশালাৰ পৰা মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হয় আৰু নলবাৰী কলেজৰ পৰা হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাত উত্তীৰ্ণ হয়। পিছলৈ তেওঁ নাৰেঙ্গী আঞ্চলিক মহাবিদ্যালয়ৰ পৰা ডিগ্ৰী গ্ৰহণ কৰে। ৰূপম শৰ্মা বিবাহত আবদ্ধ হয় হিমানী শৰ্মাৰ সৈতে। ৰূপম শৰ্মা সৰু অৱস্থাত ক্ৰিকেটাৰ হ'ব বিচাৰিছিল, কিন্তু সময়ত গৈ তেওঁ অভিনয়ৰ প্ৰতি আকৃষ্ট হয়। আৰম্ভণিতে তেওঁ দূৰদৰ্শনৰ কেইখনমান টেলিফিল্ম কৰিছিল। ইয়াৰ পিছৰ পৰাই তেওঁ ধাৰাবাহিকভাৱে অভিনয়ৰ লগত জড়িত হৈ পৰে। তেওঁৰ প্ৰথম চিনেমা আছিল তুমি যদি কোৱা। ৰূপম শৰ্মাই এবছৰ হেঙুল থিয়েটাৰতো অভিনয় কৰিছিল। সেই বছৰৰ এখন জনপ্ৰিয় নাটক আছিল অভিজিত ভট্টাচাৰ্যৰ মা আমি ওলালো। শেহতীয়াকৈ ডেঙনি চিনেমাত সম্প্ৰচাৰিত চানমাৰী চান্দিনী ধাৰাবাহিকখনত অসী সীমান্ত ফুকনৰ চৰিত্ৰটোৱে ৰূপম শৰ্মাক এক অনন্য মাত্ৰা প্ৰদান কৰে। এই চৰিত্ৰটোৰ জৰিয়তে তেওঁ যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰে। শেহতীয়াকৈ তেওঁ ৰেঙনি চেনেলত সম্প্ৰচাৰিত নিয়ৰৰ ফুল নামৰ এখন ধাৰাবাহিকত কল্যাণ বৰুৱা নামৰ এটা পুলিচৰ চৰিত্ৰত অভিনয় কৰি আছে।